হেল্ল' এভৰি ওৱান সকলোকে আমাৰ ইউটিউব চেনেল আছাম পৰীক্ষা ষ্টাডি পইণ্টলৈ স্বাগতম জনালোঁ ত' আজি আমি ইণ্ডিয়ান কনষ্টিটিউচনৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ ডিচকাছ কৰিম ত' আশা কৰোঁ আপোনালোকৰ আগন্তুক যিকোনো কম্পিটেটিভ এক্সামৰ কাৰণে সহায় হ'ব তো আপোনালোকে যদি আমাৰ টেলিগ্ৰাম চেনেল জইন হোৱা নাই আছাম পৰীক্ষা চাৰ্চ কৰি কিনি বা ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব তাতে জইন হৈ যাব তাতে এই পি ডি এফটো তাতে প্ৰভাইড কৰা হয় গোটেই পি ডি এফ বহুতো পি ডি এফ আছে তাতে থাউজেণ্ডৰ ওপৰতো পি ডি এফ আছে যদি আপোনালোকে পঢ়িব খোজে তাৰ পৰা ডাউনলোড কৰি পঢ়িব পাৰিব ইম্পৰ্টেণ্ট পি ডি এফ আছে ত' আপোনালোকে যদি জইন হোৱা নাই জইন হৈ যাব চ' আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চ' আজিৰ প্ৰথম কুৱেশ্যনটো আছে জানুৱাৰী টুৱেণ্টি ছিক্স চিলেক্টেড এজ দ্য ডেট ফৰ দ্য ইনুগ্ৰেশ্যন অফ দ্য কনষ্টিটিউচন ৱিকজ সংবিধান উদ্বোধনৰ তাৰিখ হিচাপে ছাব্বিছ জানুৱাৰী নিৰ্বাচিত হোৱাৰ কাৰণ কি হয় চ' অপশ্যন এট আছে ইট ৱাজ কনচিডাৰ্ড

কিয় কৰা হৈছিল ছ' আমাৰ যেতিয়া কনষ্টিটিউচন যিখন কনষ্টিটিউচনখন ছাব্বিছ নৱেম্বৰত অলৰেডি কমপ্লিট হৈ গৈছিল ড্ৰাফ্টটো ছাব্বিছ নৱেম্বৰত যদি কমপ্লিট হৈ গৈছিল এই ছাব্বিছ নৱেম্বৰৰ পৰা ছাব্বিছ জানুৱাৰীত কাৰ্যকৰী কৰা কিয় হৈছিল কাৰণটো কি আছিল চ' আমি যদি অলপ পাষ্টত চাবলৈ যাওঁ তেনেহ'লে আমাৰ পূৰ্ণ স্বৰাজ ঊনৈছশ ঠাৰ্টি চনত ঠিক আছে ছাব্বিছ জানুৱাৰী তাৰিখে পূৰ্ণ স্বৰাজ ভাৰত স্বাধীন হিচাপে স্বাধীনতা দিৱস পালন কৰা হৈছিল ঠিক আছে আৰু সেইদিনাখন সেইদিনাখন আমাৰ স্বাধীনতা দিৱস পালন কৰাৰ বাবে আমাৰ যি যিটো আমাৰ ভাৰত যিখন যেতিয়া এইটো কোৱা হৈছিল যে ভাৰত যিদিনাখন স্বাধীন স্বাধীনতা দিৱস পালন কৰা হ'ব আমাৰ টুৱেণ্টি ছিক্স জানুৱাৰী বাৰ্থ আনফৰ্চুনেটলি আমাৰ ভাৰতৰ যিটো পাৰ্ট যিটো মানে স্বাধীন হোৱাটো ডেটটো আহি গৈছিল ইমান ফিফটিন আগষ্ট ত' সেইকাৰণে আমাৰ ছাব্বিছ জানুৱাৰীটো লোৱা নহ'ল কিন্তু যেতিয়া আমাৰ কনষ্টিটিউচন কনষ্টিটিউচনখন কাৰ্যকৰী যিটো মানে ড্ৰাফ্টটো কমপ্লিট হৈছিল ছাব্বিছ নৱেম্বৰ বাট কাৰ্যকৰীটো কৰা হ'ব বুলি ছাব্বিছ জানুৱাৰী ত' ছাব্বিছ জানুৱাৰী ছাব্বিছ জানুৱাৰী ধৰা হয় সেইকাৰণে যে ঊনৈছশ ত্ৰিছ চনত যিটো পূৰ্ণস্বৰাজ পালন কৰা হৈছিল সেই দিনটোক আমি কনষ্টিটিউচন যিটো আছে আমাৰ সংবিধানৰ ঠিক আছে নিৰ্বাচিত দিন হিচাপে ছাব্বিছ জানুৱাৰীতে এইটো কাৰ্যকৰী কৰা হৈছিল ছ' মনত ৰাখিব এই কুৱেশ্যনৰ এন্সাৰটো হ'ব অপশ্যন নম্বৰ চি ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে কনষ্টিটিউচন ডে' অফ ইণ্ডিয়া ইজ অন ছ' ভাৰতৰ সংবিধান দিৱস কনষ্টিটিউচন ডে কোনটো তাৰিখত পালন কৰা হয় অপশ্যন এইট আছে ছাব্বিছ জানুৱাৰী অপচন বিত আছে টুৱেণ্টি থাৰ্ড জুন অপচন চিত আছে ফিফটিন আগষ্ট অপশ্যন ডিত আছে টুৱেণ্টি ছিক্স নৱেম্বৰ ত' কনষ্টিটিউচন ডে সকলোৱে জানে নিশ্চয় মই কৈছিলোঁ অলপ আগতে যে টুৱেণ্টি ছিক্স নৱেম্বৰত আমাৰ কনষ্টিটিউচনখন বনীখিনি ড্ৰাফ্টটো বনখিনি কমপ্লিট হৈছিল ত' সেইকাৰণে এই ছাব্বিছ নৱেম্বৰত কনষ্টিটিউচন ডে' হিচাপে পালন কৰা হয় অপশ্যন ডি ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে দা অৰিজিনেল কনষ্টিটিউচন অফ ইণ্ডিয়া ৱাজ পাব্লিছ ইন ভাৰতৰ মূল সংবিধান প্ৰকাশিত হৈছিল অপশ্যন এত আছে দেল্লী অপশ্যন বিটো আছে শ্ৰীনগৰ অপশ্যন চিত আছে চিত আছে আজমেৰ অপশ্যন ডিত আছে দেহৰাদন ত' এনচাৰ কোনটো হ'ব ৰাইট এন্সাৰ ত' পাঁচ নম্বৰ কুৱেশ্যনৰ এন্সাৰটো হ'ব অপশ্যন ডি দেহৰাদুন মনত ৰাখিব ইম্পৰ্টেণ্ট হয় ভাৰতৰ মূল সংবিধান প্ৰকাশিত হৈছিল দেহৰাদুনত দেহৰাদুন উত্তৰাখণ্ডৰ কেপিটেল হয় ঠিক আছে মনত ৰাখিব নেক্সট নেক্সট কুৱেশ্যন আছে ইণ্ডিয়ান কনষ্টিটিউচন ইজ মেড আপ অফ হাউ মেনি ৱৰ্ল্ড ভেৰী ভেৰি ইম্পৰ্টেণ্ট হয় ভাৰতীয় সংবিধান কিমান শব্দৰে গঠিত চ' অপশ্যন এইট আছে ফ'ৰ্টি থাউজেণ্ড অপচন বিত আছে ছিক্সটি থাউজেণ্ড অপচন চিত আছে এইট্টি থাউজেণ্ড অপশ্যন ডিত আছে ওৱান লাখ টুৱেণ্টি থাউজেণ্ড চ' কোনটো হ'ব ৰাইট এন্সাৰ চ' আপোনালোকে নিশ্চয় জানে ভাৰতীয় সংবিধানৰ খিতাপ আছে খিতাপৰ নিচিনা হয় খিতাপেই হয় খিতাপত কিমানটা শব্দ আছে বুলি কৈছে ঠিক আছে ত' এইট্টি থাউজেণ্ড হ'ব ৰাইট এন্সাৰ ঠিক আছে ভাৰতীয় সংবিধান কিমান শব্দৰে গঠিত এইট্টি থাউজেণ্ডৰে গঠিত ভেৰি ইম্পৰ্টেণ্ট হয় ত' যদি আপোনালোকে চোৱা নাই গুগলত চাৰ্চ কৰিখিনি একবাৰ চাই ল'ব ইম্পৰ্টেণ্ট হয় আমাৰ সংবিধানখন কেনেকুৱা হয় ঠিক আছে ভেৰি ইম্পটেণ্ট হয় যে প্ৰিয়েম্বল আছে প্ৰথম যিটো প্ৰিয়েম্বল ঠিক আছে আৰু যদি আমাৰ সংবিধানখন কোনে লিখিছিল যদি কোৱা হয় তেনেহ'লে প্ৰেম বিহাৰী ৰায় দাদা ঠিক আছে প্ৰেম নাৰায়ণ প্ৰেম বিহাৰী নাৰায় প্ৰেম নাৰায়ণ ৰায় দাদা তেনেকুৱাই আছিল আপোনালোকে চাই ল'ব ইম্পৰ্টেণ্ট হয় ঠিক আছে আৰু কিমানটা শব্দ আছে এইট্টি থাউজেণ্ড ঠিক আছে প্ৰিয়ম বলটো চাই ল'ব ধুনীয়াকৈ দি আছে প্ৰেম বলটো ত' আপোনালোকে প্ৰেম বলখনৰ পৰাও বহুতো কুৱেশ্যন অহা দেখা যায় সেইখন ভালকৈ পঢ়ি ল'ব ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে ফাৰ্ষ্ট কাউণ্ট্ৰি টু মেক কনষ্টিটিউচন ইজ সংবিধান প্রণয়ন করা প্রথম দেশ হয় সো ভেরি ভেরি ইম্পর্টেন্ট তো অপশন এত আছে ইন্ডিয়া অপশন বি আছে ইংলেণ্ড অপশন সিতে আছে ইউএসএ অপশন ডিত আছে শ্রীলঙ্কা কোনটা হব রাইট এন্সার ইউএসএ ইউনাইটেড স্টেট অফ আমেরিকা ঠিক আছে মনত রাখব ঠিক আছে সংবিধানের প্রণয়ন করা প্রথম দেশে ইউএসএ নেক্সট নেক্সট কুয়েশনটা আছে দ্য অরিজিনাল নাইনটিন ফিফটি কনস্টিউশন অফ ইন্ডিয়া ইজ প্রিজার্ভ ইন ভাৰতৰ মূল নাইনটিন ফিফটি ঊনৈছশ পঞ্চাছ চনৰ সংবিধানখন দেশত সংৰক্ষিত হৈ আছে ত' ক'ত আছে অপশ্যন এত আছে প্ৰেছিডেণ্ট হাউচ অপশ্যন বিত আছে প্ৰাইম মিনিষ্টাৰ হাউচ অপশ্যন চিত আছে পাৰ্লিয়ামেণ্ট হাউচ অপশ্যন ডিত আছে আৰ্ক'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া কোনটো হ'ব ৰাইট এন্সাৰ আঠ নম্বৰৰ মনত ৰাখিব পাৰ্লিয়ামেণ্টত হাউচত ঠিক আছে পাৰ্লিয়ামেণ্ট হাউচ ঠিক আছে সংসদত সংসদত হ'ব ঠিক আছে পাৰ্লিয়ামেণ্ট হাউচ ইজ দ্য ৰাইট এনচাৰ নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন দি আছে দ্য ড্ৰাফটিং কমিটি ৰোট দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইন হুচ লেংগুৱেজ ত' সচৰা প্ৰস্তুত কমিটিখনে কোন ভাষাত ভাৰতীয় সংবিধান লিখিছিল চ' অপশ্যন আছে ইংলিছ এণ্ড হিন্দী অপশ্যন বিত আছে অনলি ইংলিছ অপচন চিত আছে ইংলিছ এণ্ড উৰ্দু অপশ্যন ডিত আছে ইংলিছ হিন্দী এণ্ড উৰ্দু চ' কোনটো হ'ব ৰাইট এনচাৰ মনত ৰাখিব অপশ্যন বি ই দ্য ৰাইট এন্সাৰ ঠিক আছে খচৰা প্ৰস্তুত সমিতিখনে ইংলিছ ভাষাত অনলি ইংলিছ ভাষাত কি আছে ভাৰতীয় সংবিধান লিখিছিল ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো দি আছে হোৱাট ড'জ দ্যুইল ইন দ্য নেশ্যনেল ফ্লেগ ৰিপ্ৰেজেণ্ট ৰাষ্ট্ৰীয় পতাকাত থকা চকাটোৱে কি প্ৰতিনিধিত্ব কৰে অপশ্যন এট আছে স্পীড বিত আছে ট্ৰুথ অপশ্যন চিত আছে গ্ৰ'থ অপচন বি ত আছে ফিউচাৰ ত' কোনটো হ'ব ৰাইট এন্সাৰ ত নিশ্চয় জানে বিজ দা ৰাইট এন্সাৰ ট্ৰুথে হ'ব ঠিক আছে সত্য ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে হুইচ এমং হুইচ এমং দ্য ফ্ল'য়িং আৰ্টিকেলছ কেম ইন টু ফ'ৰ্চ অন টুৱেণ্টি ছিক্স নৱেম্বৰ নাইনটিন ফৰ্টি নাইন দ্য দে ইণ্ডিয়ান দ্য ই ইণ্ডিয়ান কনষ্টিটিউচন ৱাজ এডপ্টেড ভাৰতীয় সংবিধান গৃহীত হোৱাৰ দিনা ঊনৈছশ ঊনপঞ্চাছ চনৰ ছাব্বিছ নৱেম্বৰৰ পৰা তলৰ কোনটো অনুচ্ছেদ বলবৎ হৈছিল চ' অপশ্যন এত আছে আৰ্টিকেল থ্ৰী এইট্টি এইট অপশ্যন বিত আছে আৰ্টিকেল থ্ৰী নাইণ্টি অপশ্যন চিত আছে আৰ্টিকেল এইট্টি থ্ৰী এইট্টি চেভেন অপশ্যন ডিত আছে আৰ্টিকেল থ্ৰী ফিফটি ছিক্স ঠিক আছে কোনটো হ'ব ৰাইট এন্সাৰ কমেণ্টযোগে জনাওক অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ সংবিধানত আৰ্টিকেলকেইটা মনত ৰাখিবলৈ চেষ্টা কৰিব সংবিধানৰ আৰ্টিকেলকেইটা ভেৰি ইম্পৰ্টেণ্ট হয় অপশ্যনটো আকৌ কৈ আছো মই এমং দ্য ফ্লয়িং আৰ্টিকেলছ কেম ইন টু ফৰ্ড অন

তার পিছত 324 ঠিক আছে তার পিছত 366 তার পিছত 367 তার পিছত 380 তার পিছত 388 388 তাৰপিছত থ্ৰী নাইণ্টি ওৱান তাৰপিছত থ্ৰী নাইণ্টি টু আৰু থ্ৰী নাইণ্টি থ্ৰী থ্ৰী নাইণ্টি ফ'ৰ এইকেইটাই আছিল ঠিক আছে তাৰ ভিতৰত চাওক থ্ৰী এইট্টি এইটো আছে আৰু বাকীকেইটা সংবিধানত নাই এইটো থ্ৰী নাইণ্টিও নাই ঠিক আছে থ্ৰী এইট্টি চেভেন অনা থ্ৰী এইট্টি ছিক্স অনা ঠিক আছে চ' মনত ৰাখিব ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন আমি যদি চাওঁ নেক্সট কুৱেশ্যন দি আছে ৱেন ডিড ইণ্ডিয়া বিকম এ কমপ্লিট ছভেৰিয়ান ডেমক্ৰেটিক ৰিপাব্লিক ভাৰতৰ ভাৰত কেতিয়া সম্পূৰ্ণ সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য হৈ পৰিল ত' অপশ্যন এইত আছে টুৱেণ্টি ছিক্স জানুৱাৰী নাইণ্টিন ফৰ্টি নাইন অপশ্যন বিত আছে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফিফটি ওৱান অপচন চিত আছে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন থাৰ্টি অপশ্যন ডিত আছে টুৱেণ্টি ছিক্স নৱেম্বৰ নাইনটিন ফৰ্টি নাইন ত' কোনটো হ'ব ৰাইট এন্সাৰ সময়ত ৰাখিব অপশ্যন ডি ইজ দ্য ৰাইট এন্সাৰ ছাব্বিছ নৱেম্বৰ নাইণ্টিন ফৰ্টি নাইনত ঠিক আছে ভাৰত সম্পূৰ্ণ সৰ্বভৌম গণতান্ত্ৰিক ৰাজ্য হৈ পৰিছিল ঠিক আছে ত' নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন দি আছে এ ইউনিটেৰী ফৰ্ম অফ গভাৰমেণ্ট ইজ ডেট ইন হুইচ অল দ্য পাৱাৰ্ছ আৰ কনচেনট্ৰেড ইন দ্য হেণ্ডছ অফ একক শাসন ব্যৱস্থা হ'ল সেই ৰূপ য'ত সকলো ক্ষমতা কেন্দ্ৰীয়বোধ হয় অপশ্যন এট আছে লোকেল গভৰ্ণমেণ্ট অপশ্যন বিত আছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট অপশ্যন চিত আছে প্ৰভিন্সিয়েল গভৰ্ণমেণ্ট অপশ্যন ডিত আছে পঞ্চায়ত কোনটো হ'ব ৰাইট এন্সাৰ থাৰ্টিন থাৰ্টিনৰ এন্সাৰ হ'ব চেণ্ট্ৰেল গভাৰ্মেণ্ট ঠিক আছে চেণ্ট্ৰেল গভাৰ্মেণ্ট ঠিক আছে একক শাসন ব্যৱস্থা হ'ল সেই ৰূপ য'ত সকলো ক্ষমতা কেন্দ্ৰীয়বোধ হয় আৰু সেইটো হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্ট ঠিক আছে মনত ৰাখিব নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন দা ডিভিশ্যন অফ পাৱাৰ এণ্ড ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়েৰী আৰ টু ইম্পৰটেণ্ট ফিচাৰ্ছ অফ ক্ষমতা বিভাজন আৰু ন্যায়পালিকাৰ স্বাধীনতা দুটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে ডেম'ক্ৰেটিক এণ্ড কাৰেক্টৰ অফ গভাৰ্ণমেণ্ট অপশ্যন বিটো আছে ফেডাৰেল কাৰেক্টৰ অফ গভাৰ্ণমেণ্ট অপচন চিত আছে ছ'চিয়েলিষ্ট কাৰেক্টৰ অফ গভাৰ্ণমেণ্ট অপশ্যন ডি ত আছে ইউনিটেৰী কাৰেক্টৰ অফ গভাৰমেণ্ট চ' হুইচ ইজ দ্য ৰাইট এনচাৰ লিখিব ফেডাৰেল কাৰেক্টৰ অফ গভাৰমেণ্ট ঠিক আছে এইটো হ'ব অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ নেক্সট ইন হুইচ অফ অফ দ্য ফৰ্ম কম্পজিট ইণ্ডিয়া হেজ বিন ডিছক্ৰাইবড ইন দ্য কনষ্টিটিউচন সংবিধানত সংবিধানত সংমিশ্ৰিত ভাৰতৰ কোনটো ৰূপত বৰ্ণনা কৰা হৈছে চ' নিশ্চয় জানে এই কুৱেশ্যনৰ এনচাৰ অপশ্যন আছে এই ইউনিয়ন ষ্টেট অপশ্যন বিত আছে চেমি ফেডাৰেল অপশ্যন চিত আছে ফেডাৰেশ্যন অফ দ্য ষ্টেট টেৰিটৰিজ অপশ্যন ডিত আছে পাৰ্টলি ইউনিটেৰী এণ্ড পাৰ্টলি ফেডাৰেল ছ' হুইচ ইজ দ্য ৰাইট এন্সাৰ চ' এইটোৰ এন্সাৰ হ'ব অপশ্যন এ ঠিক আছে এ ইউনিয়ন ষ্টেট নেক্সট নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফ্লয়িং ইজ নট এ ফিচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউচন তলৰ কোনটো ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য নহয় ভেৰী ইম্পৰ্টেণ্ট পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভাৰ্ণমেণ্ট অপশ্যন বিত আছে ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়াৰী অপচন চিত আছে প্ৰেছিডেণ্টেল ফৰ্ম অফ গভৰ্ণমেণ্ট অপচন ডিত আছে ফেডাৰেল গভৰ্ণমেণ্ট কোনটো হ'ব অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ ঠিক আছে প্ৰেচিডেণ্টেল প্ৰেচিডেঞ্চিয়েল ফৰ্ম অফ গভাৰ্ণমেণ্ট ইজ দ্য ৰাইট এন্সাৰ সেইটো ভাৰতৰ সংবিধানৰ বৈশিষ্ট্য নহয় বাকী পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভাৰ্ণমেণ্ট বৈশিষ্ট হয় ইণ্ডিপেণ্ডেঞ্চ অফ জুডিচিয়েৰী বৈশিষ্ট্য হয় ফেডাৰেল গভাৰ্মেণ্ট সেইটো বৈশিষ্ট্য হয় তেনেকুৱা সুধিব পাৰে এনেকুৱা ৰংকেইটা দিখিনি কোনটো সংবিধানৰ বৈশিষ্ট্য হয় বুলি ক'ব পাৰে চ' আপোনালোকে সেইকাৰণে বৈশিষ্ট্যকেইটা চাই ল'ব অ'কে নেক্সট হোৱাট ইজ দ্য বেচিছ অফ ক্লাছিফিকেশ্যন অফ গভাৰ্মেণ্ট এজ ইউনিটেৰী এণ্ড ফেডাৰেল চ' চৰকাৰৰ চৰকাৰসমূহৰ একক আৰু ফেডাৰেল হিচাপে শ্ৰেণীভুক্ত কৰা বৃত্তি কি অপশ্যন আছে ৰিলেশ্যনশ্বিপ বিটুইন লেজিচ্লেচাৰ এণ্ড একজিকিউটিভ অপশ্যন বিত আছে লেজিছ ৰিলেশ্যনশ্বিপ বিটুইন এক্সিকিউটিভ এণ্ড জুডিচিয়াৰী অপশ্যন চিত আছে ৰিলেশ্যনশ্বিপ বিটুইন দ্য চেণ্টাৰ এণ্ড ষ্টেট অপশ্যন ডিত আছে ৰিলেশ্যনশ্বিপ বিটুইন দ্য লেজিচলেচাৰ একজিকিউটিভ এণ্ড জুডিচিয়েল উইংছ অফ গভাৰমেণ্ট ছোনটো হ'ব ৰাইট এনচাৰ মনত ৰাখিব অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ রিলেশনশিপ বিটুইন দ্য সেন্টার এন্ড ই্টেট অপশন সি ইজ দ্য রাইট এন্সার ঠিক আছে নেক্সট কুয়েশন নেক্সট কুয়েশন আছে এইটিন নম্বর কুয়েশন ইন্ডিয়ান কনস্টিটিউশন ইজ ভারতীয় সংবিধান হয়েছে অপশন এটা আছে ফেডারেল অপশন বি আছে কুয়াশি ফেডারিয়াল অপশন সি আছে ইউনিটেরি অপশন ডি আছে প্রেসিডেন্টাল হুইচ ইজ দ্য রাইট অ্যান্সার তো এইটিন নম্বর অপশন বি ইজ দ্য রাইট অ্যান্সার ওকে কুয়াশি ফেডারেল ইজ দ্য রাইট ঠিক আছে ভাৰতীয় সংবিধান কুৱাচি ফেডাৰেল হয় অ'কে নেক্সট কুৱেশ্যন এণ্টি নম্বৰ কুৱেশ্যনটো চাওক হুইচ অফ দ্য ফ্লয়িং জাজমেণ্ট ষ্টেটেড ডেট ছেকুলাৰিজম এণ্ড ফেডাৰেলিজম আৰ দ্য বেচিছ ফিচাৰ্ছ অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন তলৰ কোনটোৰ ৰায়দানত কোৱা হৈছে যে ধৰ্ম নিৰপেক্ষতা আৰু ফেডাৰেলিজম ভাৰত সংবিধানৰ মৌলিক বৈশিষ্ট্য বৈশিষ্ট্য অলপ আগতে মই কৈছিলোঁ কোনটো হ'ব অপশ্যন এত আছে কেশৱানন্দ ভাৰতী কেচ অপশ্যন বিত আছে এছ আৰ বোমাই কেচ অপশ্যন বিত আছে ইন্দ্ৰা চোৱা চাহানী কেচ অপশ্যন বিত আছে মিনাৰ্ভা মাইলছ কেচ ত' কোনটো হ'ব ৰাইট এন্সাৰ অপশ্যন বি ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে এছ আৰ বোমাই কেচ মনত ৰাখিব ইম্পর্টেন্ট হয় নেক্সট কুয়েশন আছে হুইচ অফ দ্য ফ্লোয়িং ইলিমেন্টস আর নেসেসারি ফর এ ডেমোক্রেটিক সিস্টেম গণতান্ত্রিক ব্যবস্থার বাবে দলের কোনটো উপাদানের প্রয়োজন হয় অপশন এত আছে ফ্রি এন্ড আনভেজড ইলেকশন অপশন বিতে আছে ইকুয়ালিটি অফ অপরচুনিটি অপশন সিতে আছে প্রোটেকশন অফ রাইটস অপশন ডিতে আছে অল অফ দিস কোনটো হব বিছ নম্বৰৰ অল অফ দিছ মনত ৰাখিব ঠিক আছে ফ্ৰী এণ্ড আনৱেজ ইলেকশ্যনো হ'ব ইকুৱেলিটি অফ অপৰচুনিটিও হ'ব প্ৰটেকশ্যন অফ ৰাইটো হ'ব ঠিক আছে গণতান্ত্ৰিক ব্যৱস্থাৰ বাবে তলৰ গোটেইকেইটাই ঠিক আছে উপাদান প্ৰয়োজন হয় উপাদানৰ প্ৰয়োজন হয় নেক্সট কুৱেশ্যনটো এক্সোৱেলি আমাৰ অলপ পি পি টি বনাওঁতে মানে অলপ ওলট পালট হৈছে সেইকাৰণে এক নম্বৰ ইয়াতে আহিছে একচুৱেলি এক নম্বৰটো মানে ধৰি লওক ওপৰত যাব লাগিছিল ত' আপোনালোকে চাই ল'ব একো নহয় কুৱেশ্যনহে চাব লাগে আমাৰ কুৱেশ্যন ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো আছে দ্য ইণ্ডিয়ান কনষ্টিটিউচন ৱাজ এডপ্টেড অন নিশ্চয় জানে এই কুৱেশ্যনৰ এনচাৰ ত এই কুৱেশ্যনৰ এন্সাৰ আপোনালোকে কমেণ্টযোগে দি দিব দুটা কুৱেশ্যন আপোনালোকৰ হোমৱৰ্ক দিছোঁ ঠিক আছে হোমৱৰ্ক আপোনালোকে নিজে কমেণ্টযোগে দি দিব আৰু যদি আপোনালোকৰ পি ডি এফটো লাগে কমেণ্টযোগে জনাই দিব পি ডি এফটো আমি প্ৰভাইড কৰি দিম টেলিগ্ৰামত ঠিক আছে আৰু এটা কুৱেশ্যন আছে এইটো কৈছে ভাৰতীয় সংবিধান গৃহীত হৈছিল কেতিয়া চ' নিশ্চয় জানিব নেক্সট কুৱেশ্যন কৈছে ভাৰতীয় সংবিধান বলবৎ হৈছিল কেতিয়া ঠিক আছে হোমৱৰ্ক হয় আপোনালোকে কমেণ্টযোগে জনাই দিব ঠিক আছে ভিডিঅ'টো কেনে পাইছে কমেণ্টৰ যোগে জনাই জনাই দিব যদি ভাল পাইছে তেন্তে আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি আমাৰ ফেচবুক পেজত আপোনালোকে ফ'ল' কৰা নাই তেনেহ'লে আচাম পৰীক্ষা জি কে ফ'ল' কৰি ল'ব আৰু যদি আপোনালোকক কিবা সুধিব লগা আছে ইনষ্টাগ্ৰামত এইটো আইডিত চাৰ্চ কৰিখিনি আপোনালোকে মেছেজ এটা থৈ দিব কৰিখিনি আমি যেতিয়া যেতিয়া আমি চাম তেতিয়া আপোনালোক ৰিপ্লে কৰিম তো যদি টেলিগ্ৰাম চেনেল জইন হোৱা নাই আছাম পৰীক্ষা চাৰ্চ কৰিখিনি অফিচিয়েল চেনেল হয় তাতে চাৰ্চ কৰিখিনি জইন হৈ যাব আকৌ কৈ আছোঁ যে এক হাজাৰ প্লাছ তাতে পি ডি এফ প্ৰভাইড কৰা আছে আপোনালোকৰ চাব নিশ্চয় সহায় হ'ব আজি ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ এণ্ড যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আগন্তুক আমি আৰু আপোনালোকৰ আপোনালোকলৈ ভাল ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে সহায় হয় ধন্যবাদ থেংক ইউ টেক কেয়াৰ এণ্ড বাই বাই